কুলিয়াবৰত বাঘৰ সমান্তৰালকে কিন্তু বন্যহস্তীৰ উপদ্ৰৱ অব্যাহত আছে আৰু প্ৰতিদিনে কামাখ্যা পাহাৰৰ পৰা বন্যহস্তীৰ জাক কুলিয়াবৰ চাহ বাগিচা হৈ কুলিয়াবৰ বিভিন্ন গাঁৱলৈ গতি কৰে আৰু আন্ধাৰ হোৱাৰ লগে লগে গাঁৱৰ মাজেৰে গৈ ধাননি পথাৰত প্ৰৱেশ কৰে আৰু এই মুহূৰ্তত আমি দেখুৱাম যে কামাখ্যা পাহাৰৰ পৰা কিদৰে হাতীৰ জাক নামি আহে এই আমি দেখুৱাই আছোঁ কুলিয়াবৰ চাহ বাগিচাৰ 13 নম্বৰ নগা পথাৰৰ পৰা এই দৃশ্য য'ত এই হাতীৰ জাক এই পাহাৰৰ পৰা নামি আহি আছে আৰু এই হাতী গাঁৱৰ দিশে যাব বাগিচা হৈ বা বিভিন্ন খেতিপথাৰত সোমাব ধাননি পথাৰলৈ যাব আৰু এনেদৰে এই হাতীৰ জাক প্ৰতিদিনে এই পথেৰে বিভিন্ন স্থানলৈ গতি কৰে সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যা গাঁও পূবথৰীয়া এই আদি অঞ্চলত হাতীৰ জাক যায় আৰু মই দেখুৱাইছোঁ এই মুহূৰ্তে হাবিৰ মাজলৈ সোমাই গৈছে হাতীৰ জাক ইয়াত কেইবাটাও হাতী আছে আমি 3টা হাতী দেখিছোঁ কেমেৰাত আৱদ্ধ কৰিছোঁ তাৰ লগতে আৰু কেইবাটাও হাতী আছে এই স্থানতে হাতীকেইটা ৰৈ আছে আৰু আন্ধাৰ হ'লেই এই হাতীয়ে এই বাগিচা হৈ গাঁৱৰ ভিতৰলৈ যাব আৰু এই হাতীয়ে যিহেতু এই পথেৰে অহা যোৱা কৰে আৰু যি ইয়াত পাৱাৰ ফেঞ্চিঙৰ কাম চলি আছে আমি দেখুৱাম ইয়াত পাৱাৰ ফেঞ্চিঙৰ খুঁটা পুতি থোৱা আছে হাতীয়ে এই যাওঁতে আহোঁতে এই পাৱাৰ ফেঞ্চিঙৰ খুঁটা কিন্তু ভাঙি পেলোৱা আমি দৃশ্য আমি দেখিছোঁ আৰু হাতীয়ে এই পাৱাৰ ফেঞ্চিঙৰ খুঁটা ভঙা কেইবাটাও খুঁটাত আমি দেখিছোঁ কিন্তু এই যি হাতীৰ উপদ্ৰৱ কলিয়াবৰৰ বিভিন্ন অঞ্চলৰ হাতীৰ উপদ্ৰৱ এই হাতী কামাখ্যা পাহাৰৰ পৰাই নামি যায় আৰু সন্ধিয়া হোৱাৰ লগে লগে এই চাহ বাগিচাৰ মাজেৰে হৈ বিভিন্ন পথেৰে গৈ ধাননি পথাৰত প্ৰৱেশ কৰে এই মুহূৰ্তত এই চাহ বাগিচাৰ মাজত দেখুৱাইছোঁ আমি কেইজনমান যুৱক এই পথেৰে আহি আছোঁ আৰু তেওঁলোকেও হাতী প্ৰত্যক্ষ কৰিছে যে হাতীৰ জাক এটা প্ৰতিদিনে এই বাগিচাৰ মাজে এই পথ দেখুৱাইছোঁ এয়া এই যে বাগিচাৰ মাজত যে পানী আছে এই এই পানী মাজে ফালি পানী ফালি এই বাগিচাৰ মাজেৰে উঠি যায় বিভিন্ন স্থানলৈ গতি কৰে বাগিচাৰ কাষত থকা যি অঞ্চল আছে গাঁও আছে গাঁৱলৈও যায় হাতীয়ে এক প্ৰকাৰ উপদ্ৰৱ চলাই আছে অঞ্চলটোত আৰু হাতী এয়া এটা দিনৰ কথা নহয় প্ৰতিদিনে এনেদৰে হাতী যিহেতু এতিয়া পথাৰত ধান হৈছে ধান এই সময়ছোৱাত ধান খাবলৈ জাক জাক হাতী কামাখ্যা পাহাৰৰ পৰা এই কলিয়াবৰ চাহ বাগিচা হৈ বিভিন্ন স্থানলৈ গতি কৰে আৰু এই মুহূৰ্তত কামাখ্যা পাহাৰৰ পৰা হাতী জাক নামি আহিছে আৰু এই হাবিৰ বাগিচাৰ কাষৰে হাবিত সোমাই আছে আমি দেখুৱাই আছোঁ এই স্থানত এই হাবিৰ মাজত কেইবাটাও হাতী এটা জাক ইয়াত সোমাই আছে আৰু ইয়াত যিহেতু কলিয়াবৰ চাহ বাগিচাত বাঘৰ যি আতংক অব্যাহত আছে তাৰ মাজতে প্ৰতিদিনে বন্যহস্তী এই চাহ বাগিচাৰ মাজে বিভিন্ন স্থানলৈ গতি কৰি আছে আৰু এক প্ৰকাৰ উপদ্ৰৱ চলে মানুহৰ ঘৰ দুৱাৰ খেতি বাতি এই নষ্ট কৰিছে বন বিভাগে ব্যৱস্থা লৈছে পাৱাৰ ফেঞ্চিং স্থাপন কৰি আছে সেয়া সম্পূৰ্ণ হোৱা নাই হয়তো আৰু এমাহ সময় লাগিব পাৱাৰ ফেঞ্চিং স্থাপন কৰা সম্পূৰ্ণ হ'লেই হয়তো এই হাতীৰ উপদ্ৰৱ কিছু হ'লেও হ্ৰাস হ'ব কিন্তু এই এতিয়াও কিন্তু যিহেতু এমাহ দিন আছে কিন্তু সেই তাৰ আগতে যদি এই কাম সম্পূৰ্ণ নহয় বা শীঘ্ৰে নকৰে কিন্তু এমাহৰ ভিতৰত ধাননি পথাৰ উদং কৰিব জাক জাক হাতী আৰু এই মুহূৰ্তত এই কলিয়াবৰ চাহ বাগিচাৰ পৰাই আমি দেখুৱাই আছোঁ এই স্থানত য'ত হাতীয়ে পাহাৰৰ পৰা নালৈ গতি কৰিছে কিন্তু এই হাতী ইয়াত ভেটা দিবলৈ ইয়াত কিন্তু বন বিভাগৰ লোক নাই বন বিভাগৰ লোকে এই হাতী ইয়াৰ পৰা অন্য স্থানলৈ আঁতৰাই নিব লাগে কিন্তু সেয়া কৰা হোৱা নাই আৰু হাতীয়ে এনেদৰে এক প্ৰকাৰ এই অঞ্চলটোত সন্ত্ৰাস চলাই আছে আৰু এতিয়াও এই হাবিৰ মাজতে হাতী সোমাই আছে আমি ইয়াত কিছু যুৱক আছে আমি তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ পৰা কিছু কথা জানিম হাতী কেনেদৰে এই স্থানলৈ আহে আমি কিছু যুৱক আছে তেওঁলোকৰ ওচৰলৈ যাম এই হাতী কেইটা আছে কিবা দেখিছেনে তোমালোকে নিশ্চয়কৈ এই দেখুৱাইছো এই যিটো পাহাৰ এয়া হৈছে কামাখ্যা পাহাৰ কামাখ্যা সংৰক্ষিত বনাঞ্চল পাহাৰ এই পাহাৰতেই জাক জাক হাতী আছে আৰু হাতী এই পাহাৰৰ পৰা সন্ধিয়া হোৱাৰ লগে লগে কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে গৈ বিভিন্ন স্থানলৈ বিভিন্ন গাঁৱলৈ যায় আৰু ধাননি পথাৰত প্ৰৱেশ কৰে ধান যি সোণগুটি ফুটি অহা সোণগুটি খাবলৈ এক প্ৰকাৰ হাতী সদায় এই পথৰে কলিয়াবৰ চাহ বাগিচাৰ এই পথৰে বিভিন্ন গাঁৱলৈ গতি কৰে হাতীৰ উপদ্ৰৱ অব্যাহত আছে কলিয়াবৰ বিশেষকৈ সোণাৰী গাঁও কামাখ্যা গাঁও এই গাঁও দুখন অতিক্ৰম কৰিয়ে হাতী পথাৰত প্ৰৱেশ কৰে আৰু এই যোৱাৰ সময়তে
বিশ্ব ক্ষতি কারণ করেছে, বহু লোক ঘর দুয়ার ভাঙে, কিন্তু এই সমস্যা হয়তো শীঘ্রে নোহা হব যেতিয়া এই অঞ্চল পাওয়ার ফেন্সিংয়ের কাম সম্পূর্ণ হব, কিন্তু তার এই সমস্যা যেতালে পাওয়ার ফেন্সিংয়ের কাম সম্পূর্ণ হয় কিন্তু হাতির উপদ্রব অব্যাহত থাকি বা এনেদরে দেখা গেছে এই কলিয়াবর চাহ বাগিচার মাজে প্রতিদিনে এনেদরে হাতির জাক বিভিন্ন স্থানলে গতি করেছে। বন বিভাগের লোকে হাতিক ভেটিব পারা নাই বা হাতির উপদ্রব রোধ করিব পারা নাই, যাক লৈ এটা চিন্তিত হয়েছে কলিয়াবরে বৃহত্তর অঞ্চলের রাইজ। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।